একক নিযুক্তিৰ নামত মাছৰ তেলেৰে মাছ ভাজিলে চৰকাৰে। শিক্ষক দিৱসত খুব শিক্ষকৰ শিক্ষকক গুৰু হিচাপে পূজা কৰা হয়। সেইটো সময়ত শিক্ষকক আচলতে পদে পদে লাঞ্ছনা কৰি থকা হৈছে। নিয়মীয়াকৰণৰ ফলত প্ৰথম আমাৰ অসুবিধাটো হৈছে আমাৰ দৰমহাটো কমি যাব। যিসকলে নিযুক্তি ল'লে তেওঁলোকৰ প্ৰায় বৰ্তমান কৰি থকা দৰমহাৰ পৰা প্ৰায় 15,000 টকা কমি যাব। শিক্ষক দিৱসৰ আগমুহূৰ্তত যেন উপহাৰ আগবঢ়াইছিল ৰাজ্য চৰকাৰে। ৰাজ্যিক কেবিনেটে লোৱা সিদ্ধান্ত অনুসৰি সোমবাৰে মুখ্যমন্ত্ৰীৰ উপস্থিতিত খানাপাৰাত বিতৰণ কৰিছিল নিযুক্তি পত্ৰ। ইয়াৰ যোগেদি নিয়মীয়াকৰণ হৈছিল 24,000 ঠিকাভিত্তিক শিক্ষক। প্ৰত্যক্ষিতভাৱে নিযুক্তি পত্ৰ বিতৰণ কৰি বিজেপি চৰকাৰৰ দিনত সাফল্যৰ গুণগান কৰিছিল মুখ্যমন্ত্ৰীয়ে। আজিৰ পৰা আপোনালোকৰ নামৰ সন্মুখত থকা ঠিকাভিত্তিক শব্দটো উঠি যাব। আজিৰ পৰা আপোনালোক অকল শিক্ষক হ'ব। আৰু কেইটামান নতুন স্কিম আমি অহা 4 তাৰিখে লখিমপুৰ কেবিনেটত আমি অনুমোদন কৰিম। ইয়াৰো সমান অংশীদাৰ আজি নিয়মীয়া হোৱা শিক্ষকসকলেও লাভ কৰিব পাৰিব। কিন্তু 2012 চনৰ পৰা চাকৰি কৰি পুনৰ নিযুক্তি পত্ৰ লৈ লাভ নে ক্ষতি হ'ল বুজিব নোৱাৰিলে শিক্ষকসকলে। চাকৰি নিয়মীয়াকৰণ হোৱাৰ পাছতো অসন্তুষ্ট একাংশ শিক্ষক, কিয়নো পূৰ্বৰ তুলনাত দৰমহা কমিল নতুন নিয়মীয়া শিক্ষকৰ। নিয়মীয়াকৰণ হোৱাৰ আগতে একোগৰাকী শিক্ষকৰ মাহিলী দৰমহা আছিল 39,000 টকা, কিন্তু নিয়মীয়াকৰণ হোৱাৰ পাছত দৰমহা হ্ৰাস পাই 29,000 টকালৈ। আগতে 12 বছৰে চাকৰি কৰাৰ পাছত নিয়মীয়াকৰণ কৰি দৰমহা হ্ৰাস কৰাক লৈ শিক্ষক দিৱসৰ দিনাই ক্ষোভ প্ৰকাশ কৰিলে অসম টেট উত্তীৰ্ণ শিক্ষক সন্থাই। চৰকাৰে বিপদৰ মুখলৈ ঠেলি দিয়াৰ অভিযোগ এইসকল শিক্ষকৰ। আচলতে নিয়মীয়া হল বুলি ক'লে সকলো সা সুবিধা বাঢ়িব লাগে। যিটো সময়ত আমি 49,000 দৰমহা ড্ৰ কৰি আছোঁ বৰ্তমান সময়ত, সেই দৰমহাৰ পৰিমাণ গৈ পিনি প্ৰায় 29,000 টকা হ'বগৈ। গতিকে আমি কেনেকৈ চলিম? আৰু যিটো সময়ত ৰাজ্য চৰকাৰখনে নিজৰ সুবিধাৰ কাৰণে 50% দৰমহা বঢ়াই ল'ব পাৰিছে, সেইটো সময়ত নিয়মীয়াকৰণৰ নামত তেওঁলোকে ভেকু ভাৰণাৰ সৃষ্টি কৰি শিক্ষকসকলক আচলতে বিপদত পেলাইছে। 49,000 ওচৰত দৰমহা হৈছে, সেই দৰমহাখিনি আমি এৰি আকৌ নতুনকৈ নতুন নিযুক্তিত আমি নতুন দৰমহাৰ নিৰীক্ষণ আমি ল'ব লাগিব। সেইটো আমি মুঠেই এৰিয়াবিলাক আমি এৰি আহিব লাগিব। নিয়মীয়া শিক্ষক হোৱাৰ পাছত একোগৰাকী শিক্ষকে মাহে হেৰুৱাব 20,000 টকা, অৰ্থাৎ পূৰ্বতকৈ এগৰাকী শিক্ষকে বছৰি 30-40 লাখ টকা কম পাব। ইয়াৰ যোগেদি ৰাজ্য চৰকাৰৰ মাহে 43 কোটি আৰু বছৰেকত 504 কোটি টকা ৰাহি হ'ব। চৰকাৰে খৰচ কমাবলৈ প্ৰবঞ্চনাৰ নীতি গ্ৰহণ কৰা বুলি অভিযোগ তুলি চৰকাৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয় কাষ চপাৰ হুংকাৰ দিলে শিক্ষক সন্থাই। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ সহযোগত হীৰক জ্যোতি মালাকাৰ, ৰিপৰ্ট News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।